যদি আজিৰ দিনত টি আৰ পি বিচাৰে কি কম লাজ লাগে আহিব অনুপম দা মই দিম আপোনাক চু এন টি আৰ পি নমস্কাৰ মই অনুপম শইকীয়া আজি এটা বিশেষ বিষয়বস্তু লৈ মই সামাজিক মাধ্যমত আহিবলগীয়া হ'ল দুৰ্ভাগ্যজনকভাৱে হঠাৎ এটা পোষ্ট পালোঁ পোষ্টটো লিখিছে সুৰজিত বৰা বাবলি কি যে হ'ব অনুপম দা অনুপম দা যদি আজিৰ দিনত টি আৰ পি বিচাৰে কি কম লাজ লাগে আহিব অনুপম দা মই দিম আপোনাক চু এন টি আৰ পি বঙালীক ভৰিত ধৰিব নালাগে আপোনালোকে নিজেই কওকচোন কি মানসিকতাৰে এই কথাষাৰ লিখিলে ঊনৈছশ নিৰান্নব্বৈ চনৰ পৰা মই ধাৰাবাহিকভাৱে অসমৰ বাহিৰেও বিভিন্ন বাহিৰৰ শিল্পীত গীত গৈ আহিছোঁ অকল ময়ে নহয় মহেন্দ্ৰ হাজৰিকাদেৱ কৃষ্ণমণি নাথ মৃণালকান্তি মেধি আমাৰ অভিজিত বৰ্মন ইত্যাদিকে কৰি তাৰোপৰি জিতুল দাই বাহিৰৰ শিল্পীক গীত গোৱাইছিলে ঠিক তেনেকৈ এন কে প্ৰডাকশ্যনেও গীত গোৱাইছে ঠিক তেনেকৈ ডক্টৰ ভূপেন হাজৰিকাৰ পৰা বুলি ধৰি বিশিষ্ট বিশিষ্ট ব্যক্তিবিলাকৰ ক্ষেত্ৰততো সেইখিনি সদায় সেইখিনি কথা হৈ আহিছে জয়ন্ত হাজৰিকাৰ পৰা বুলি ধৰি গোটেইখিনি গীত গৈ আহিছে আৰু জিতুল দায়ো যেতিয়া গোৱাইছে তেতিয়া অভিজিত বা কুমাৰ চানুক গোৱাইছে সেইসকলো কিন্তু অভিজিতেই হওক বা কুমাৰ চানুৱেই হওক তেওঁলোকেও কিন্তু বংগৰে হওক মই এইবাৰ এটি গীত গোৱালোঁ নতুনকৈ নাচিমে কঁকালটি ঘূৰাই ঘূৰাই সেই গীতটি বংগৰ কন্যা অসমৰ বোৱাৰী মৰ্মিতা মিত্ৰই গাইছে সেই গীতটিক লৈ কিয় ইমান বিতৰ্ক হ'ব লাগে বাবলি হৈছে আমাৰ বাবু বৰুৱা মৰমৰ ভাতৃ প্ৰতিম অসমৰ সাংগীতিক ক্ষেত্ৰৰ এজন বিশেষ কৰ্মী বাবুৰ মেনেজাৰ আছিলে সেই সূত্ৰেই মোৰ ষ্টুডিঅ'লৈ আহে মই বাবলিক অতি মৰম কৰোঁ আৰু বাবলি মোৰ লগত সদায় কিন্তু ককাই ভাইৰ নিচিনাই আমি সদায় মাত বোল কৰি চলি আহিছোঁ আজি বাবলিয়ে দিয়ে এই পোষ্ট মই বাবলি তোমাকেই সুধিছোঁ যে তুমি এই পোষ্টটো কিয় দিবলগীয়া হ'ল কাৰ প্ৰচনত দিবলগীয়া হ'ল আৰু এই পোষ্টটো দিয়াৰ পাছত তোমাক অন্তত মই এই পোষ্টটো যেতিয়া মই পালোঁ বেলেগে স্ক্ৰীণশ্বট মাৰি যেতিয়া মোলৈ পঠালে তোমাক অন্তত মই ত্ৰিছ বাৰতকৈ ওপৰত ফোন কৰিছোঁ তুমি এবাৰো ফোনটো নুঠালা আৰু যদি এবাৰ ফোনটো উঠায় তুমিনো কি সংকটত পৰিছা মই জানো যে তুমি আৰ্টিষ্টসকলক লৈ পেলাই বেপাৰ কৰি চলি আছা আৰু মই সেই কথা সুখীও বহুত কাৰণ তুমিতো চুৰ কৰি চলা নাই কোনোবা এজন মানুহে নিজৰ পেট পোহপাল দিবলৈ কিবা এটা কাম কৰিবই লাগিব গতিকে তাৰ মাজত তুমি আৰ্টিষ্টসকলক লৈ পেলাই তাৰে মাজৰ অকণমান অনুদান লৈ পেলাই তুমি চলি আছা মোৰ তাত ক'বলগীয়া একো কথা নাইকিয়া তুমি নিজৰ কৰ্ম কৰি পেলাই খাইছা কিন্তু আজি মোক যে তুমি ক'লা বঙালীক ভৰিত ধৰিব নালাগে মই শ্ব' দিম মই তিয়াৰ পিন্ধিম তুমি যে শ্ব' দিম বুলি ক'লা তোমাক তুমি কি নিজে শ্ব' পাতি পেলাই আৰ্টিষ্টসকলক লৈ যোৱা নে ৰাইজে তোমাক শ্ব' দিয়ে মই এই কথাটো তোমাক প্ৰশ্ন কৰিছোঁ আৰু এটা কথা মই তোমাক কওঁ যে শুনা তুমি মোক শ্বু দিব নালাগে কাৰণ তোমাৰ সংস্থাত যদিও কেতিয়াবা তুমি বিচাৰিছা বা বেলেগ সংস্থায়ো বিচাৰিছা মই কোনো সংস্থাৰ আণ্ডাৰত থাকি পেলাই কেতিয়াও শ্ব' কৰাৰ কথা ভবা নাই এইকাৰণেই ভবা নাই যে ঊনৈছশ নব্বৈ চনৰ পৰা আজি পঁয়ত্ৰিছ বছৰত মই খোজ দিলোঁ এই সাংঘাটিক সাংস্কৃতিক ক্ষেত্ৰখনত আজি ইমান বছৰে মই মেনেজাৰ নোলোৱাকৈ বা কোনোবা সংস্থা নোলোৱাকৈ নিজামবীয়াকৈ পোনপটীয়াভাৱে ৰাইজৰ লগত কমিউনিকেট কৰি পেলাই অনুষ্ঠান পৰিৱেশন কৰিছোঁ বা বিভিন্ন গীত মাত কৰিছোঁ গতিকে সেই ক্ষেত্ৰত ৰাইজৰ লগত এটা মোৰ পোনপটীয়া সু ব্যৱস্থা আছে গতিকে পোনপটীয়াভাৱে মই কৰোঁ তোমাৰ এয়া ঈৰ্ষা নে কাৰোবাৰ পৰোচনাত তুমি এই কথাখিনি লিখিলা তোমাৰ লগত তোমাৰ কোনো ধৰণৰ মনোমালিন্য হ'বলগীয়া ব্যক্তিগত কোনো কাৰণ নাই নে তুমি মোৰ লগত যুঁজাৰু হয় তুমি সাংস্কৃতিক ক্ষেত্ৰৰ এজন কৰ্মী হয় যে তুমি গান সৃষ্টি কৰা তুমি গান গোৱা লিখা সুৰ কৰা মিউজিক কৰা কি কৰা তুমি তুমি কৰা তোমাৰ ব্যৱসায় কৰা তুমি আৰ্টিষ্টক লৈ পেলাই গতিকে তোমাৰ লগত মোৰ কম্পিটিশ্যন কৰিবলগীয়া বা মোৰ লগত তুমি কম্পিটিশ্যন কৰিবলগীয়া বা তুমি মোক বেয়াকৈ ক'বলগীয়া মই তোমাক বেয়াকৈ ক'বলগীয়া কি কথা আছে তাক তুমি যে ক'লা যে বঙালীসকলৰ ভৰিত ধৰিব নালাগে সেই বঙালী কণ্ঠশিল্পীসকলৰ বা শিল্পীসকলৰ অসমীয়া সংগীত জগতত কিমানখিনি অৰিহণা আছে তুমি জানানে তুমি হয়তো নামেই শুনা নাই বহুতৰ সুমন কল্যাণপুৰী মধুমতি গোস্বামী দলি ঘোষ ঊষা উত্থুক ইত্যাদিকে কৰি যিমানখিনি ছিংগাৰ আছে সেইসকলে অসমীয়া গানত যিটো প্ৰাণ দি থৈ গৈছে জান দি থৈ গৈছে যি জীৱন্ত কৰি ৰাখিছে আজিও গতিকে সেইসকল শিল্পীক বঙালী বুলি কৈ তুমি নিজকে কি বুলি বুজাব বিচাৰিছা মোৰ প্ৰশ্ন হৈছে যে সেইসকল শিল্পীক যিসকলে গীত গোৱাইছিলে তুমি মোক আঙুলিটো হোৱা নাই বাহিৰৰ শিল্পীক যিসকলে গীত গোৱাইছিলে সেই সকলো প্ৰত্যেকজন শিল্পীক তুমি আঙুলি থোৱাইছা আমাৰ ভূপেনজীৰ দেৱ তেখেতে উচ্চ উৎসক গোৱাইছিলে গোট তোক দেখি মূৰ্গা কেনেবা আমাৰ প্ৰায় প্ৰত্যেকজন শিল্পীয়ে এই গীতটি মঞ্চত পৰিৱেশন কৰে তাৰমানে প্ৰত্যেকজন শিল্পীয়ে কি বঙালীৰ ভৰিক ধৰা বুজায় নেকি যে অসমৰ ইতিহাস অসমৰ সংস্কৃতি একো নুবুজাকৈ নজনাকৈ তুমি এটা কথা লিখি দিব পাৰা য'ত তোমাৰ বেপাৰকেই খালি সৰগত কৰি লৈছা আজি চাগে জয়ন্ত হাজৰিকা ভূপেন হাজৰিকা ভূপেন হাজৰিদেৱৰ দৰে ব্যক্তিৰ সমাধিত চাগে তেওঁলোকৰ আত্মাই চিঞৰি চিঞৰি কান্দিছে যে কিয় আমি অসমীয়াৰ বাহিৰে বেলেগ শিল্পীক গীত গাইছিলো আমি কি ভুল কৰিলো আজি চাগে লতা মংগেশকাৰ বাইদেউৰ নিচিনা ভাৰতৰত্ন পোৱা ব্যক্তিয়ে চাগে সমাধিত নিজৰ আত্মাক চাগে নিজেই চাগে সান্তনা দিব পৰা নাই কিয় আমি অসমীয়া গীত গাইছিলো তোমালোকৰ দৰে ব্যক্তিৰ কাৰণে মই বহুত কথা ক'বলৈ নাযাওঁ গোটেই কথাটো মই অকলশৰীয়া মানুহ মোৰ সংগ হৈছে ৰাইজ ৰাইজেই মোৰ শকতি ৰাইজেই মোৰ ভকতি গতিকে সমগ্ৰ কথাটো মই ৰাইজক বিবেচনা কৰিবলৈ আগবঢ়াই দিলোঁ আৰু যিজন ছিংগাৰক লৈ বেপাৰ কৰা ব্যক্তিয়ে অসমীয়া সংস্কৃতিৰ শিল্পীৰ মূল্য নুবুজে সেইজন ব্যক্তিক লৈ অনাগত দিনত আপোনালোকে অনুষ্ঠান কৰিব নে পোনপটীয়াভাৱে শিল্পীৰ লগত যোগাযোগ কৰি পেলাই আপোনালোকে অনুষ্ঠানসমূহ কৰিব সেই বিবেচনা আপোনালোকে নিজেই কৰিব মই কৰজোৰে প্ৰাৰ্থনা কৰিছোঁ কিবা যদি ভুল ত্ৰুটি হৈছে ক্ষমা কৰিব আৰু পোনপটীয়াভাৱে কিবা যদি বুজিবলগীয়া জানিবলগীয়া আছে মোক পাবলগীয়া আছে পোনপটীয়াভাৱে মোক ফোন কৰিব পাৰে মোৰ ফোন নম্বৰটো আপোনালোকক জনাইছোঁ মুকলিমূৰীয়াভাৱে নাইন ফ'ৰ থ্ৰী ফাইভ জিৰ' ওৱান ট্ৰিপল থ্ৰী জিৰ' অথবা ছেভেন ডাবল জিৰ' টু নাইন টু নাইন ওৱান ফাইভ ছেভেন কিবা ভুল হলে মার্জনা করব